নমস্কাৰ মোৰ প্ৰিয় দৰ্শকবৃন্দ, আকৌ এটি নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰত আহিলোঁ আৰু মোৰ এই ভিডিঅ'টি শেষলৈকে চাই আপোনাৰ মতামত জনাব বুলি আশা কৰিলোঁ। আপোনালোকে শুনিছে নিশ্চয় ইনষ্টাগ্ৰামৰ বিখ্যাত ব্যক্তি মহিম খুৰাৰ কথা। ইনষ্টাগ্ৰামৰ বিখ্যাত ব্যক্তি মহিম খুৰাই কি কৰিলে চাওকচোন। তেখেতৰ পত্নীৰ সৈতে এটি কেঁচুৱাৰ অভিনয় কৰিছিল দুদু পিয়েংগে দুদু পিয়েংগে। এই গানটিত তেখেতে অভিনয় কৰিছিল আৰু এই গানটিত অভিনয় কৰাৰ পাছত তেখেতে জালত পৰিলে এজন ব্যক্তিৰ। কোনে কৰিছিলে বাৰু এইটো? ক'ত লাগিছে বাৰু এইটো? মোক মোবাইলত লাগিলে সি আকৌ। নহয় মোবাইল লাগিছে বুলি গম পাইছোঁ, কিন্তু মানুহজনেতো মোবাইলটো লৈ থাকিব ন। সেই মানুহজন কোনো লাগিছেনো, ক'ত হয়, তুমিনো ক'লৈ কৰিছিলা বাৰু? সেইটো কৰিলে চাগে মই লখিমপুৰৰ যে এই যে মহিম বুঢ়া বুলি কয় মানে খুৰাই নে বুঢ়াই? হয় হয় হয়, মই মহিম বুঢ়া। হয় হয়, আপোনাক এটা মই ডাইৰেক্ট কথা ক'ব আহিছোঁ, আপুনি বেয়া পালেও পাব ভাল পালেও পাব, মই আপোনাক ডাইৰেক্ট কথা এটা ক'বলৈ আহিছোঁ। কি কথা? আপোনাৰ এইটো বয়সত আপুনি এই দুদুখোৱা ভিডিঅ'টো হ'বলা এইটো বয়সত আপোনাক শোভা পায়নে বা কওকচোন। আপুনি আপুনি ল'ৰা ছোৱালীবিলাকক কি শিক্ষা দিছে? সেইটো এটা গানটো কোনে গাইছে? সেইটো গানৰ মাতটো শুনিছানে? গানটো কোনে গাইছে আমাৰ এইটো প্ৰয়োজন নাই নহয়। আপুনি এইটো এইটো বয়সত সেইটো শোভা পায়নে আপুনি কওকচোন। আপোনাৰ কি ল'ৰা ছোৱালী নাই নেকি? আপুনি বেছি ফটো মিলাই নাযাব কিন্তু, গম পাইছে নাই? আপুনি কি লাংতা হৈ ভিডিঅ' বনাব নেকি? আপুনি কি শিক্ষা দিবলৈ আহিছে? আপোনাক দেখি সৰু সৰু ল'ৰা ছোৱালীবিলাকে হাঁহি ফূৰ্তি কৰে, আপুনি কি কি ভিডিঅ' বনাইছে হে? ক'ত লেংকা হোৱা ভিডিঅ' এটা মোক দেখিলা হে তুমি? অন্ধ নেকি বাৰু তুমি? মোৰ ভিডিঅ'বিলাক তুমি ভাল নহ'লেও আপুনি এইটো বয়সত সেইটো শোভা পায়নে আপুনি এবাৰ গভীৰভাৱে চিন্তা কৰি চাওকচোন। মোৰ হিচাপত পায়, তোমাৰ হিচাপত নাপাব পাৰে, মোৰ হিচাপত এইটো শোভা পায়। কেনেকে পায় হে? কেনেকে পায় তুমি নিজে চাই লোৱা। তুমি মই ভিডিঅ' মুঠতে অলৰেডি মই ভিডিঅ' বনাই যাম, তেনেকুৱা ভিডিঅ' মই আৰু বনাম, টিভি মুঠতে চাবা আৰু চাই যোৱা মনে মনে। মুঠতে শুন এই বুঢ়া, তোৰ তেল বাঢ়িছে কেলা বুজিছ, তোৰ তেল বাঢ়িছে, অকমান তেলটো কমাবি বুজিছ। দেখিছে, শুনিছে, স্বাধীনটো মই কাটিব নাযাওঁ, কিন্তু তোমাৰ এইটো বয়সৰ মাইকী মানুহ কোচত সোমাই সাৱধানে থাকিবি বুজিছ। এই অহংকাৰ যে আৰু এইটো ফ্ৰেম আছে মূৰত ধৰিছে তোৰ, ডাকে ডাকে লগ পাছ যে তোৰ ফ্ৰেম আছে তোৰ মূৰত ধৰিছে। আৰু দিম, আৰু চাবি, আৰু দিম, আৰু চাবি। কি কেইদিন চাবি তই? তোৰ তোৰ কোনটো বেছি বুজিছ? উৎপাত যা, অনুভূতি যা, মৰণশীল মানুহ মাকে মৰণশীল মানুহ জীয়াই থাকিব কেইদিন, তুমি থাকিবা কেইদিন জীয়াই, মই থাকিম কেইদিন জীয়াই। হ'ব, আপোনাৰ লগত কথা পাতি লাভ নাই। ফোন ফোন কৰি তেখেতক সকিয়নি দিলে যে আপুনি ডাঙৰ ব্যক্তি হয়, আপুনি এই ভৱিষ্যত উঠি অহা প্ৰজন্মক কি শিকাব? ডাঙৰ এজন শিক্ষিত ব্যক্তি হৈ উঠি অহা প্ৰজন্মক কি শিকাব? এই বুলি তেখেতে ফোন কৰাত তেখেতে ক'লে যে প্ৰত্যেকৰে এটা বাক স্বাধীনতা থাকে, প্ৰত্যেকৰে এটা নিজস্বতা থাকে, মই যি কৰোঁ মোৰ কথা, তেনেকৈ বুলি ক'লে। আৰু চোৱাই চাব, নোচোৱাই নাচাব, ভাল পালে চাব, বেয়া পালে নাচাব, এনেকুৱা ধৰণৰ এটা মহিম খুৰাই বক্তব্য আগবঢ়ালে। আৰু তেখেতৰ বক্তব্যটো যে ভুল নহয় এইটো সঁচা, ভুল নহয় তেখেতৰ বক্তব্যটো। তেখেতে যি কৰে বৰ নকৰিবলগীয়াও কাম কৰা নাই, তেখেতে যি কৰে সেইটো তাৰ স্বাধীনতা আছে, কিন্তু তেখেতেতো উলংগ হৈ কোনো ধৰণৰ ভিডিঅ' বনোৱা নাই। আৰু এই সামাজিক মাধ্যমত যিজন ল'ৰাই ফোন কৰিলে তেখেতে নাজানে যে এই সামাজ নাজানে নেকি যে এই সামাজিক মাধ্যমত
যদি বেয়া হয় তেনেহ'লে, যদি দৰ্শকজন বেয়া হয় তেনেহ'লে সি বেয়া ভিডিঅ' চাৰ্চ কৰি চাব পাৰে, আৰু দৰ্শকজন যদি ভাল হয় তেনেহ'লে তেখেতে ভাল ভিডিঅ' চাব। যদি সেই ভিডিঅ'টো যদি নেগেটিভ পইণ্টত, উঠি অহা প্ৰজন্মৰ যদি নেগেটিভ পইণ্টত ভিডিঅ'টো আছে, তেনেহ'লে সেই ব্যক্তিজনে, যিজনে চাব তেখেত, যিজনে চাব সেই ব্যক্তিজনে সেই ভিডিঅ'টো নাচাই পিনি স্কিপ কৰি পঠিয়াই দিলে হৈ গ'ল। মহিম খুৰাই মোৰ মতে কোনো ধৰণৰ ভুল কৰা নাই। তেখেতৰ যিটো অভিজ্ঞতা, সেই অভিজ্ঞতা প্ৰকাশ কৰিবলৈ চেষ্টা কৰিছে, আৰু ইনষ্টাগ্ৰামত মহিম খুৰাই নিজস্বতা অৰ্জন কৰিবলৈ সক্ষম হৈছে। ইনষ্টাগ্ৰামত তেখেতক সকলোৱে ভাল পায়। মহিম খুৰাই ইনষ্টাগ্ৰামত বহুতখিনি ঠাই ল'বলৈ সক্ষম হৈছে। গতিকে মহিম খুৰা, আপুনি আকৌ নতুন নতুন ভিডিঅ' দি যাওক, আমি আপোনাৰ ভিডিঅ' চাই ভাল পাওঁ, আৰু ভৱিষ্যতলৈ যাতে ইয়াতকৈও আৰু বেয়া ধৰণৰ ভিডিঅ' যাতে বনাবলৈ আগ নেবাঢ়ে। লগতে আপোনাৰ ভিডিঅ' চাই ভাল পাওঁ, আপোনাক ভাল লাগে, তাৰেই শুভাকাংক্ষী হিচাপে আজি মই এই ভিডিঅ'টি আপোনাৰ বাবে প্ৰস্তুত কৰিলোঁ। যদি মোৰ এই ভিডিঅ'টি ভাল লাগিলে তেনেহ'লে প্ৰিয় দৰ্শকবৃন্দ, লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আকৌ লগ পাম, ধন্যবাদ।